বিহু বুলিলেই উলাহে নধৰে অসমীয়াৰ মন। বিহুত নতুনকৈ এযোৰ কাপোৰ নললে আঁঠুৱা হৈ পৰে বিহুতি। বিহু বুলিলেই সকলোকে লাগে ভালৰো ভাল পোছাকযোৰ। মন পচন্দৰ এযোৰ নতুন সাজ ল'বলৈ অহা লোকৰ পৰা বিৰতি বাট নোপোৱা হয় বজাৰত। আৰু এতিয়া অসমৰ গাঁৱে ভূঞে চহৰে নগৰে চলিছে বিহুতিক আঁতৰাৰ প্ৰস্তুতি। ৰঙালী বিহু বুলিলেই ৰঙৰ হেঁপাহৰ আনন্দৰ উৎসৱ। বিহুতিলৈ মাজত পাথো কেইটামান দিন থকা অৱস্থাত বিহুতিক আদৰিবলৈ চলিছে ব্যাপক প্ৰস্তুতি। এই ক্ষেত্ৰত মহানগৰবাসীয়েও বিহুৰ বাবে চলাইছে প্ৰস্তুতি। বিহুত মহানগৰবাসীক হেঁপাহৰ পোছাকযোৰ ক্ৰয় কৰাৰ ক্ষেত্ৰত সুবিধা কৰি দিছে ৰূপহীয়ে। মঙলবাৰে দীঘলীপুখুৰীস্থিত সত্যনাথ বৰা হলত আৰম্ভ হৈছে এখনি বস্ত্ৰ মেলাৰ। 28 এপ্ৰিলৰ পৰা 1 এপ্ৰিললৈ চলিব এই মেলাখন। মেলাখনত অংশগ্ৰহণ কৰিছে ৰাজ্যৰ মুঠ 32খন বিপণীয়ে। আমিতো ৰূপহীৰ ফালৰ পৰা প্ৰত্যেক বছৰে নতুন নতুন উদ্যমেৰে ওলাই আহোঁ। বছৰেকত দুবাৰকৈ বহাগ বিহুৰ আগত আৰু দুৰ্গা পূজাৰ আগত আমি ৰাইজৰ বিপুল সঁহাৰি পাইছোঁ, যাৰ ফলত নেকি আমি বছৰে বছৰে কৰি আগবাঢ়ি আহিব পাৰিছোঁ। আৰু আমাৰ ৰূপহীৰ উদ্দেশ্য এটা যে শিপিনীসকলক এখন বজাৰ দিয়াৰ, এখন প্ৰকৃত মূল্য দিয়াৰ। আৰু এই ৰূপহী মেলাখন আমাৰ ইয়াতে 5 দিনীয়াকৈ পাতোঁ। আমাৰ 32খন বিপণী আছে ইয়াতে। এই মেলাখনত মহিলাৰ বাবে উপলব্ধ সকলো সাজপাৰ গহনাৰ উপৰিও পুৰুষৰ বাবে থলুৱা সাজপাৰ, থলুৱাভাৱে নিৰ্মাণ কৰা প্ৰতিবিধ সা সামগ্ৰী উপলব্ধ হ'ব। মঙলবাৰে এই মেলাখনৰ উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হয়। উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে বিশিষ্ট মহিলা তথা স্বাধীন প্ৰতিদিন গোষ্ঠীৰ প্ৰতিনিধি ৰূপী বৰুৱা। সদায় আহি আছোঁ আজি কিমান বছৰে। আমাৰ নৃত্যনীয়ে সদায় নিমন্ত্ৰণ দিয়ে, সদায় চাওঁ। নতুন নতুন মানুহ, নতুন নতুন দোকান, খুব ভাল লাগে। সকলোৱে ইমান উৎসাহেৰে কৰে বিহুৰ আগে আগে। আমিও কিবা এটা কিনিলোঁ, ভাল লাগিলে সঁচাকৈ। আৰু লগতে উপস্থিত থাকে অভিনেত্ৰী মৃদুলা বৰুৱা, কংগ্ৰেছ নেত্ৰী ববিতা শৰ্মাৰ লগতে বহুকেইগৰাকী গণ্যমান্য ব্যক্তি। খুব ভাল লাগিছে। যোৱা হয় এক্সিবিশ্যনবোৰ আৰু ইমান ধুনীয়া কালেকশ্যন, ইমান সুন্দৰ সুন্দৰ ডিজাইন, সদায় বেলেগ। আৰু এতিয়া বিশেষকৈ বিহুৰ সময় আৰু বিয়াবিলাকো আহিছে, গতিকে খুব যিসকল আগ্ৰহী ইয়াত আহিলে সঁচাকৈ ভাল ভাল ডিজাইনৰ ভাল কাপোৰ কিনিব পাৰিব। ৰূপহী আজি সেই বহাগ বাহুৰ বিহুৰ আগন্তুক সময়তে এক্সিবিশ্যন কৰে, প্ৰত্যেক বছৰে কৰি আছে। মই বছৰ কৈছোঁ যে তেওঁলোকে সদায় অহৰহ লাগি আহিছে। আজি বহু বছৰ হ'ল, 8 বছৰ চলি আহিছে। গতিকে এনেকুৱা এটা অনুষ্ঠান, এনেকুৱা ধৰণৰ এটা অৰ্গেনাইজেশ্যন চলি থকাটো ধেমালি কথা নহয়। ইয়াৰ আঁৰত যিসকল মহিলা আছে সেই মহিলাসকল প্ৰশংসনীয়। মই সদায় কৈ আহিছোঁ তেখেতসকলৰ যি এটা উৎসাহ দেখিছোঁ, সেই উৎসাহে অন্য মহিলাক আৰু উৎসাহ দিয়ে আগবাঢ়ি যাবলৈ। আৰু আমাৰ যিসকল মহিলা আছে, মই ভাবোঁ যে তেখেতসকলৰ এই অনুষ্ঠানৰ জৰিয়তে স্বাৱলম্বী হ'বলৈ পাৰিছে, এটা প্লেটফৰ্ম পাইছে। আৰু তাৰ কাৰণে মই তেখেতসকলক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বহুত ধুনীয়া ধুনীয়া বস্তু আছে। মুগাৰ আজি মই দেখিছোঁ যে বহুত গামোচা দেখা পাইছোঁ। মুগাৰ সাধাৰণতে মুগাৰ, পিয়ৰ মুগাৰ গামোচা দেখা পোৱা নাযায়, মিক্স কৰা থাকে। আজি মুগাৰ গামোচা দেখিও ভাল লাগিছে। ৰিমঝিম সোণোৱালৰ প্ৰতিবেদন, অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ।